Hey everyone, নমস্কাৰ কালেকশ্যন চেনেলত আপোনালোকক স্বাগতম আশা কৰো আপোনালোক সকলো ভালে আছে আজিৰ ভিডিওটোত মই এটা সফট এণ্ড সিম্পল ফ্ল্যাশড মেকআপ লুক কৰি দেখুৱাম যোনটো আপুনি এভৰিডে বেচিছত কৰিব পাৰে আৰু যদি আপুনি নেক্সট ডেটৰ কাৰণে প্ৰিপেয়াৰ হ'ব বিচাৰিছে তো ডেটৰ কাৰণেও আপুনি এনেকুৱা ধৰণৰ সিম্পল মেকআপ লুক কৰি যাব পাৰে সো আহক ভিডিওটো ষ্টাৰ্ট কৰো মেকআপ এপ্লাই কৰাৰ আগতে প্ৰথমতে মই মুখত এপ্লাই কৰিম এটা ৰ'জ ৱাটাৰ মিষ্ট এটো নিউডৰ ৰ'জ ৱাটাৰ আৰু এটো লগোৱাৰ পিছত মুখখন বহুত ৰিফ্ৰেছিং আৰু টোন্ড ফিল হয় ইয়াতে কোনো হাৰ্শ কেমিকেলছ নাই সো ডেইলি ইউজ কৰিব পাৰে কিনত যদি কিবা কাৰণে ইৰিটেশন হৈ আছে তেন্তে সুথ কৰিবৰ কাৰণে এই ৰ'জ ৱাটাৰটো স্প্ৰে কৰিব পাৰে এটো মই এজ এ টোনাৰ এপ্লাই কৰো মুখত ময়শ্চাৰাইজাৰ লগোৱাৰ আগতে Next, মই sunscreen apply কৰিম আৰু মই Neutrogena UltraSheer Dry Touch Sunblock cream to use কৰিম ইয়াতে 50 SPF আছে এই sunscreenটো লগোৱাৰ পিছত স্কিনখন বৰ বেছি গ্ৰীচিও ফিল নহয় আৰু ড্ৰাইও ফিল নহয় আৰু লগতে এই sunscreenটো লগোৱাৰ পিছত মোৰ স্কিনখন harmful sun rays or protect হৈ থাকে আৰু tanning বা burning sensation নহয় এতিয়া আজিৰ মেকআপটোৰ বেছৰ কাৰণে মই কোনো ফাউণ্ডেশ্যন ইউজ নকৰো তাৰ হলনি মই এটা বিবি ক্ৰীম ইউজ কৰিম সুগাৰ পপৰ ইয়াতে 30 SPF আছে আৰু লগোৱাৰ পিছত মুখখন বহুত হাইড্ৰেটিং ফিল হয় এটা হাইড্ৰেটিং বিবি ক্ৰীম মই ফাউণ্ডেশ্যন এ কাৰণে এপ্লাই কৰা নাই কিয়নো এভৰিডে ফ্ৰেছ মেকআপৰ কাৰণে বা ডেটত যাবৰ কাৰণে ফাউণ্ডেশ্যনটো অলপমান বেছি হৈ যায় যাতে মোৰ স্কিনখন স্কিনৰ নিচিনাই ফিল হওক বৰ বেছি মেকআপ কৰা যেন নালাগক তাৰ কাৰণে মই বেছৰ কাৰণে কেৱল বিবি ক্ৰীম এপ্লাই কৰিম বিবি ক্ৰীমটো মই কেৱল হেবোৰ জেগাতে এপ্লাই কৰিছো য'ত মোৰ স্কিনখন অলপমান ডাৰ্ক বা য'ত মোৰ ব্লেমিশেছ আছে পিম্পল মাৰ্কছ আছে তাতে মই এপ্লাই কৰিছো আৰু যেতিয়া মই প্ৰডাক্টখিনি ব্লেন্ড কৰিম তেতিয়া মুখৰ বাকিবোৰ অংশলৈ ভালকে স্প্ৰেড কৰি দিম মই প্ৰথমতে আঙুলিৰে ব্লেন্ড কৰিম আৰু তাৰ পিছত স্পঞ্জডাল লৈ পেলাই ভালকৈ স্মুথ আউট কৰি দিম So BB cream খিনি মই ভালকৈ ব্লেন্ড কৰি ললো আৰু মোৰ মুখত এটা ধুনীয়া গ্লো এটা আছে মুখৰ কিছুমান এৰিয়া এতিয়াও আছে যোনবোৰ অলপমান ডাৰ্ক দেখাইছে সো এই এৰিয়া বিলাকক মই অলপ ব্ৰাইট দেখাবৰ কাৰণে এটা কাৰেক্টাৰ এপ্লাই কৰিম আৰু এইটো ইনসাইড কসমেটিক্সৰ কাৰেক্টাৰ সো মই সৰু আইশ্যাডো ব্ৰাছ এডালৰ সহায়ত এই কাৰেক্টাৰটো এপ্লাই কৰিম সৰু ব্ৰাছ এডাল এইকাৰণে লৈছো যাতে ইনাৰ কৰ্নাৰত ব্ৰাছডাল ধুনীয়াকৈ সোমাই পৰে আৰু জেগাখিনি ক্ৰীমটো ভালকৈ ব্লেন্ড হৈ যায় তাৰপিছত মই স্পঞ্জডাল দি ভালকৈ ব্লেন্ড আউট কৰি দিম যাতে কতো উখৰা মুখৰা হৈ নাথাকে নেক্সট ষ্টেপত জেনেৰেলি মই পাউডাৰ এটা এপ্লাই কৰোঁ মেকআপখিনি ছেট কৰিবৰ কাৰণে কিন্তু আজি মই কিছুমান ক্ৰীম প্ৰডাক্টছ এপ্লাই কৰিম আৰু ছেট কৰিবলৈ মই একেবাৰে শেষত ছেটিং স্প্ৰে এটা এপ্লাই কৰিম ফাৰ্ষ্টতে মই এটা ক্ৰীম ব্লাছ এপ্লাই কৰিম আৰু এইটো ইউজ কৰিছোঁ মই ফ্লাৱাৰ বিউটি ব্লাছ শ্বেডটো হৈছে নেক্টাৰ So it was an orange shade, খুব light orange shade, আৰু orange shade বোৰ আজিকালি খুব ট্ৰেন্ডত আছে so মই ভাবিলো এটো এপ্লাই কৰি আপোনালোকক দেখুৱাও ফাৰ্ষ্টতে মই অলপমান এপ্লাই কৰিম আৰু ব্লেন্ড কৰি লম আৰু তাৰ পিছত যদি মোক আৰু বেছি লাগে তেতিয়া মই আৰু অলপ এপ্লাই কৰি লম একেবাৰে গোটেইখিনি এপ্লাই কৰিব নালাগে বিকজ এটো ক্ৰীম প্ৰডাক্ট হয় আৰু ক্ৰীম প্ৰডাক্ট বিলাক ব্লেন্ড কৰোতে অলপ সময় লাগে আৰু খুব ভালকৈ ব্লেন্ড কৰিব লাগে নহবা প্ৰডাক্টছ বিলাক ওপৰত স্কিনৰ ওপৰত ইনে থাকা নিচিনা লাগে তেতিয়া ভালকৈ ব্লেন্ড নহয় বা স্মুথ ফিনিশ এটা নাহে সো মই ব্লাছখিনি গোটেই গালৰ এই গোটেই অংশখিনিতে এপ্লাই কৰিম যেহেতু মই এটা ফ্লাছ লুক বিচাৰিছো কিন্তু আপুনি যদি শ্বেয়াৰ ব্লাছ ভাল পায় মানে লাইটকৈ এপ্লাই কৰি ভাল পায় তেন্তে ইয়াতকৈ কম প্ৰডাক্ট ল'লেও হৈ যাব এটা লিফটেড লুকৰ কাৰণে মই ব্লাছখিনি ইয়াতো অলপমান এপ্লাই কৰি লৈছোঁ আইব্ৰাউজৰ সাইডত অলপমান নাকতো এপ্লাই কৰিম আৰু এই জেগাখিনি মই জয়েন কৰি দিম সো এনেকুৱা এটা লুক আহে ক্ৰীম ব্লাছ এইটো টেকনিকল লগোৱাৰ পিছত নেক্সট ষ্টেপত মই হাইলাইটাৰ এপ্লাই কৰিম আৰু এইটো এটা ক্ৰীম হাইলাইটাৰ আৰু মই গালৰ একেবাৰে টেম্পল এৰিয়াত হাইলাইটাৰটো এপ্লাই কৰিম ভালকৈ ব্লেন্ড কৰি দিম যেহেতু এটো ক্ৰীম প্ৰডাক্ট আৰু ক্ৰীম প্ৰডাক্টবোৰ সদায় খুব ভালকৈ
seamlessly blend কৰিলেহে ভাল লাগে ডে টাইমত হাইলাইটাৰ মই সদায় এইখিনি জেগাত এপ্লাই কৰোঁ ইয়াৰ পৰা ব্ৰেক কৰি ওপৰলৈ নিউ কাৰণ দুপৰীয়া সময় বা ডে টাইমত যেতিয়া সানলাইট আমাৰ স্কিনত পৰে মোৰ স্কিনত যেতিয়া পৰে তো এই জেগাখিনিও গ্লো কৰে সো ডে টাইমৰ মেকআপৰ কাৰণে মই সদায় হাইলাইটাৰ এইখিনিৰ পৰা ষ্টাৰ্ট কৰোঁ আৰু নাইট টাইমৰ কাৰণে আৰ্টিফিচিয়েল লাইটৰ তলত ইয়াত যেতিয়া হাইলাইটাৰ এপ্লাই কৰোঁ তেতিয়া খুব বেছি ধুনীয়া দেখায় সো নাইট টাইমৰ কিবা মেকআপ কৰিবলৈ হ'লে হাইলাইটাৰটো মই একেবাৰে চিক বোনৰ টপত লগাওঁ এটা কথা মন কৰিব যে মই ষ্টাৰ্টিঙতে গ্ৰীণ ব্লাছ বহুতখিনিয়ে লগাইছিলোঁ কিন্তু এতিয়া ব্লাছখিনি প্ৰায় নাইকিয়া নিচিনাই হৈছে বিকজ ক্ৰীম প্ৰডাক্টছবোৰ আমাৰ স্কিনত সোক হৈ যায় সো ইয়াৰ ওপৰত মই পাউডাৰ ব্লাছ এটা লগাম যাতে মোৰ ব্লাছখিনি চিকবোনৰ কালাৰটো খুব ধুনীয়াকৈ দেখা পায় মই সুগাৰ কছমেটিক্সৰ Assamese ছুপাৰষ্টাৰ ব্লাছটো এপ্লাই কৰিম যেনেকৈ মই পাউডাৰ ব্লাছ এপ্লাই কৰিছিলোঁ তেনেকৈ পাউডাৰ হাইলাইটাৰো এপ্লাই কৰিম যাতে মোৰ হাইলাইটাৰখিনি লং লাষ্টিং হয় আৰু মই সুগাৰ কছমেটিক্সৰ চেম্পেইন হাইলাইটাৰটো ইউজ কৰিম অলপমান হাইলাইটাৰ মই নোজ টিপ অফ দ্য নোজতো লগাইছোঁ সো মই সিম্পল ফ্ৰেছ মেকআপ লুক এটাৰ কাৰণে ইমানখিনি প্ৰডাক্টই মুখত এপ্লাই কৰিম আৰু এতিয়া মই এই মেকআপখিনি সেট কৰিবৰ কাৰণে ফেচেছ কেনেডাৰ এই সেটিং স্প্ৰেটো এপ্লাই কৰিম নেক্সট ষ্টেপত মোৰ আইব্ৰাউজখিনি মই শ্বেপ দিম আৰু কালাৰটো এনহেন্স কৰিম পেকৰ আইব্ৰাউ ক্ৰীমটোৰ সহায়ত মোৰ আইব্ৰাউজ আঁকা হৈ গ'ল এতিয়া মই এটা খুব সিম্পল আই মেকআপ কৰিম আইলাইনাৰ আৰু কাজল পেন্সিল দি মই মেবেলিনৰ এই আইলাইনাৰটো ইউজ কৰিম এডাল উইং লাইন আঁকিবৰ কাৰণে আইলাইনাৰডাল আঁকোতে মই আইলেছেছৰ একেবাৰে ওচৰে এডাল মিহি লাইন প্ৰথমতে দি লওঁ তাৰপিছত আউটাৰ কৰ্নাৰটো অলপমান মোটা কৰিবলৈ ট্ৰাই কৰোঁ আৰু তাৰপিছত আইলাইনাৰডালৰ থিকনেছৰ ওপৰত বেছ কৰি আউটছাইডৰ পৰা উইংডাল আঁকি লওঁ মই ইয়াতে সাইৰেন ষ্টাইলত আইলাইনাৰ আঁকিবলৈ ট্ৰাই কৰিছোঁ সো চকুৰ ইনাৰ কৰ্নাৰৰ পৰা মিডল পাৰ্টলৈকে মই লোৱাৰ লেছ লাইনতো আইলাইনাৰ আঁকিম এতিয়া মই আগতে ইউজ কৰা ব্লাছটো আইলিডত আইশ্বেডোৰ নিচিনাকৈ ইউজ কৰিছোঁ মেকআপটো আচলতে আৰু নেচাৰেল যেন লাগে যেতিয়া আইশ্বেডোৰ কালাৰ ব্লাছৰ কালাৰৰ লগত মেচ কৰে সো আইশ্বেডোখিনি ব্লেণ্ড কৰোঁতে ব্লাছৰ লগত আইশ্বেডোখিনি মিক্স কৰি দিবগৈ এনেকৈ দেখুৱাৰ দৰে এই টেকনিকটো কৰিলে মুখখনত এটা ফুলাৰ হেলথি গ্লো লুক আহে এতিয়া লোৱাৰ লেছ লাইনত মই অলিভ গ্ৰীণ কালাৰৰ এই কাজল পেন্সিলডাল এপ্লাই কৰিম এডাল মেক্স ফেক্টৰৰ আই মেকআপটো মই চিম্পলকৈ কৰাটো বিচাৰিছিলোঁ কিন্তু চিম্পল হ'লেও একেবাৰে কালাৰলেছ নিচিনা কৰিব বিচৰা নাছিলোঁ সো সেইকাৰণে মই লাইট গ্ৰীণ কালাৰৰ এই কাজল পেন্সিলডাল লোৱাৰ লেছ লাইনত এপ্লাই কৰিছোঁ ইয়াতে অলপমান শিমাৰ আছে সো অকণমান শ্বাইনি দেখিব ইনাৰ কৰ্নাৰ ফালেও হাইলাইট কৰি লৈছোঁ কাজল পেন্সিলডালৰ সহায়তে ইয়াৰ পিছত মই আপাৰ এণ্ড লোৱাৰ লেছ লাইনত ৰিমেলৰ 3D লেছ মাস্কাৰাটো এপ্লাই কৰিছোঁ এই মাস্কাৰাটোৰ মই 2টাৰ পৰা 3টা কোট লগাওঁ লেছেছখিনি ভালকৈ ছেপাৰেট হ'বলৈ আৰু ভলিউমিনাছ দেখাবলৈ এতিয়া মই লিপ লাইনিঙৰ কাৰণে নাইকাৰ চকলেট বয়েল লিপ লাইনাৰডাল ইউজ কৰিছোঁ আৰু ওপৰৰ ওঠত মই অলপমান অভাৰলাইন কৰিছোঁ ওঠখন প্লাম্পি দেখাবৰ কাৰণে ওঠখন ফিল কৰিবলৈ মই ৰেছ বিউটিৰ অ'ছ' লাক্স লিকুইড লিপ বামটো ইউজ কৰিম এইটো এটা খুব লাইট কুল টোন পিংক লিপ বাম যোনটো ফেয়াৰ টু মিডিয়াম স্কিনৰ লগত বেছি চুট কৰিব এইটো একচুৱেলি লিপ বাম হয় কিন্তু কালাৰটো ডাৰ্ক হোৱাৰ কাৰণে আপুনি গ্লছি লিপষ্টিক হিচাপে ইউজ কৰিব পাৰে লিপ বাম হিচাপে এইটো অলপমান কষ্টলি হয় কিন্তু ওঠখন খুব ভালকৈ মইশ্চাৰাইজ কৰিব পাৰে সো এইটো মই ক্ৰিয়েট কৰিলোঁ ছফ্ট ফ্ৰেছ ডে টাইম মেকআপ লুক
ডেটিঙৰ কাৰণে যাওঁতে বা ফ্ৰেণ্ডছৰ লগত ওলাই যাওঁতে এনেকুৱা ধৰণৰ চিম্পল মেকআপ লুক এটা কৰি আপুনি যাব পাৰে ভিডিঅ'টো চাই ভাল পালে লাইক এটা নিশ্চয় কৰিব আৰু ফ্ৰেণ্ডছৰ লগত শ্বেয়াৰো কৰিব মেকআপ টিউটৰিয়েলছ যদি চাই ভাল পায় তেন্তে চেনেলটো ছাবস্ক্ৰাইবো কৰি ল'ব নেক্সট ভিডিঅ'ত আকৌ লগ পাম আজিলৈ বাই